মৰম ছাত্ৰীসকল, তোমালোকৰ মৰম আৰু শুভেচ্ছা জনাই মই আজি দ্বিতীয় কালাংশ বংশগতি ক্ৰমবিকাশ আৰু ক্ৰমবিকাশ এই সম্পৰ্কে জীৱবিজ্ঞানৰ দশম শ্ৰেণীৰ ন নম্বৰ অধ্যায়টো আগ লৈ আহিছোঁ। হওক, আশা কৰিছোঁ তোমালোকে মনোযোগে এই পাঠটো উপভোগ কৰিবা আৰু আঁকোৱালি ল'বা। এতিয়া আচলতে তোমালোকক মই ক'ব বিচাৰিছোঁ বংশগতি। এনেই বংশগতিৰ কথাটো হৈছে আমি বংশগতি ধাৰণাটো আমি গাঁৱে ভূঞে বা এনেও আমাৰ প্ৰচাৰ হৈ থাকে, যেনেকৈ বিয়া বাৰুৰ ক্ষেত্ৰতে হওক যে তোমাৰ কেনেকুৱা ভাল বংশৰ ল'ৰা ছোৱালীবোৰ নেক্সট জেনেৰেশ্যনটো ভাল হয়, বা আমি এনেকুৱা কথা শুনিছোঁ যে বাপ চাই বেটা হয় আৰু মাক চাই বেটী বুলি কোৱা যায়। এতিয়া ইয়াৰ কেৰেক্টাৰটো, মাকৰ কেৰেক্টাৰটোৰ নেক্সট ল'ৰা ছোৱালী বা দেউতাকৰ কেৰেক্টাৰবোৰ নেক্সট ল'ৰা ছোৱালী পোৱাৰ কাৰণটো হৈছে ক্ৰমোজম। তোমালোকে ক্ৰমোজম নামটো নিশ্চয় শুনিছা যে ক্ৰমোজমক সেইবাবে বংশগতিৰ বাহক বুলি কোৱা হয়। এতিয়া ক্ৰমোজমনো কি বা ক্ৰমোজমে কিদৰে বংশগতি চৰিত্ৰবোৰ বহন কৰে এই সম্পৰ্কে যদি আমি সৰু এটা উদাহৰণ লওঁ, তাৰ আগতে মই আৰু এটা কথা কৈ থৈ দিছোঁ যে যৌন প্ৰজননত এই সকলোবোৰ জীৱৰে ক্ৰমোজমৰ এটা নিৰ্দিষ্ট সংখ্যা থাকে। উদাহৰণস্বৰূপে মানুহৰ ছিয়াল্লিছডাল, মাখিৰ বাৰডাল, তাৰপিছত যদি আমি চাওঁ পিঁয়াজৰ 32ডাল, এনেকুৱা এনেকুৱা হয় ইত্যাদি ইত্যাদি। এটা তাৰমানে সকলোবোৰ মানুহ য'তেই নাথাকক সকলোবোৰ মানুহেৰে ক্ৰমোজমৰ সংখ্যা এটা সুনিৰ্দিষ্ট, অৰ্থাৎ 46ডাল থাকিবই। আমি যদি চাওঁ যে ল'ৰা ছোৱালীৰ মাক দেউতাকৰ কেৰেক্টাৰবোৰ কিয় পায় বা চৰিত্ৰবোৰ কিয় পায়, তেতিয়া আমি দেখিম যে ইয়াতে মই অকণমান দেখাই দিছোঁ তোমালোকক যে ইয়াতে ধৰা এইটো এটা বাপেক, বাপেকৰ ক্ৰমোজমৰ সংখ্যা 46ডাল, মাকৰ ক্ৰমোজমৰ সংখ্যা 46ডাল। যেতিয়া ইহঁতে গেমেট ফৰ্মেশ্যন কৰিব, যেতিয়া তাহাঁতে গেমেট ফৰ্মেশ্যন কৰিব, যেতিয়া নিষেচনৰ পৰ্যায়লৈকে আহিব তেতিয়া গেমেট ফৰ্মেশ্যন কৰে, অৰ্থাৎ জনন যেতিয়া প্ৰডিউচ কৰিব তেতিয়া আমি দেখিম যে ইয়াতে মিউচিছ বুলি এটা কুবিভাজন সংঘটিত হয় আৰু মিউচিছ কুবিভাজনৰ ফলস্বৰূপে ক্ৰমোজমৰ সংখ্যা আধলৈ হ্ৰাস পায়, অৰ্থাৎ 46ৰ আধা 23, আকৌ 46ৰ আধা 23 হ'ব। আকৌ যেতিয়া তোমাৰ যোজন কোষ অৰ্থাৎ জাইগোট ফৰ্মেশ্যন কৰিব এই দুটা লগ লাগি, তেতিয়া আকৌ কিমান হ'ব 23+23 46 হ'ব। অৰ্থাৎ ইয়াৰ পৰা আমি এটা কথা উপলব্ধ এটা কথা বুজি পালোঁ যে 46 ইয়াতো 46 আছিল, ইয়াতো 46 আছিল, অৰ্থাৎ ইয়াত মানুহ, ইয়াতো মানুহ, মাদাৰে হওক বা ফাদাৰে হওক, আকৌ সিহঁতৰ বেবীটো এইডাৰ বয় অৰ গাৰ্ল যি নাথাকক, গতিকে সেইটো 46ডালেই আছে। গতিকে মানুহৰ পৰা সদায় মানুহৰ কেৰেক্টাৰে লাভ কৰিব। গতিকে ইয়াতে মুখ্য ভূমিকা পালন কৰিছে, তোমালোকে মন কৰিলা যে ইয়াত মুখ্য ভূমিকা পালন কৰা বস্তুটোৱে হৈছে ক্ৰমোজম। এতিয়া ক্ৰমোজমৰ ষ্ট্ৰাকচাৰটো কেনেকুৱা হয়, গঠনটো কেনেকুৱা হয় আমি যদি এই সম্পৰ্কে চাওঁ, ইয়াত মই তোমালোকক দেখাই দিছোঁ ক্ৰমোজম এডাল দেখাত এনেকুৱা সাধাৰণ অৱস্থাত, সাধাৰণ অৱস্থাত বুলি কৈ দিছোঁ যেতিয়া ক্ৰমোজমৰ কোনো ধৰণৰ হেৰি নহয়, বিভাজনৰ কথা আহি পৰা নাই, যেতিয়া সাধাৰণ অৱস্থাত এনেদৰে দীঘে দীঘে দীঘল দীঘলে এডলীয়া হৈ থকা দেখা যায়, আৰু ইয়াৰে ঠিক মাজৰ বিন্দুটোক চেণ্ট্ৰোমিয়াৰ বুলি কোৱা হয় আৰু বাকী দুটা ইণ্ডো টিলোমিয়াৰ বুলি কোৱা হয়। আৰু কিন্তু আমি যদি শক্তিশালী অনুবীক্ষণ যন্ত্ৰত চাওঁ ক্ৰমোজম এডাল যদি আমি চাওঁ, তেতিয়াহ'লে আমি দেখিম যে ক্ৰমোজমবোৰ আচলতে দুডাল ক্ৰমেটিৰ দৰে সমষ্টি, দিগে দিগে কাটা থাকে আৰু ইয়াত মাজৰ পইণ্টটোক আগৰ নিচিনা চেণ্ট্ৰোমিয়াৰ বুলিয়ে কোৱা হয়। এতিয়া আমি জানিম যে ক্ৰমোজম কি এই সম্পৰ্কে তোমালোকে নিশ্চয় কিছু হ'লেও আভাস পালা। এতিয়া আমি এই বহুতে কয় যে ক্ৰমোজমৰ বংশগতিৰ বাহক বুলি কোৱা হয়, কিন্তু তাৰোপৰি আৰু এটা কথা আছে, ইয়াত মূল অন্তৰালত নিহিত হৈছে জিন বোলা বস্তু এটা। জিন, জিন কি? জিনত বংশগতিৰ বাহক, জিনকো বংশগতিৰ চৰিত্ৰবোৰ নিহিত হৈ থকা বুলি কোৱা হয়, আৰু এটা ক্ৰমোজমক বংশগতিৰ বাহক বুলি কোৱা হয়। তাই ই কেৰি কৰে আৰু জিনত বংশগতি চৰিত্ৰবোৰ নিহিত হৈ থাকে। এতিয়া জিননো কি এই সম্পৰ্কে মই তোমালোকক দেখাই দিছোঁ যে এইডাল ক্ৰমোজম, ধৰা এইডাল ক্ৰমোজম, এইডাল ক্ৰমোজমৰ আমি দেখিছোঁ যে ইয়াত মই কেইটামান পাৰ্টত ভাগ কৰিছোঁ, এক, এইটো 2, এইটো 3, এইটো 4, 5, 6, 7, 7টা অংশত বিভক্ত যদি কৰি দিওঁ, ইয়াৰে ধৰা 2 নম্বৰ অংশটো আৰু ইয়াৰে ধৰা 4 নম্বৰ অংশটোৱে ই কিছুমান প্ৰটিন বনাব পাৰে, ই প্ৰটিন বনাইছে। গতিকে এই প্ৰটিন বনোৱা এইবোৰক, এইবোৰ প্ৰতিটো যিবোৰ পাৰ্টে বা যিবোৰ অংশই প্ৰটিন বনাব পাৰে সেইবোৰকে আমি জিন বুলি কওঁ। আচলতে আৰু এটা কথা মই তোমালোকক ক'ব ৰৈ গ'ল, সেইটো এটা কথাটো হৈছে যে ডি এন এ, তাৰ আগতে ক্ৰমোজমৰ লগে লগে আৰু এটা কথা জড়িত হৈছে খুবেই জৰুৰী, সেইটো এটা আমি শুনি থাকোঁ ডি এন এ, কাৰণ বৰ্তমান আমাৰ এইটো এটা আৰ এন এ ভাইৰাছৰ কথা বৰকৈ চলি আছে, যেনে COVID-19 আৰ এন এ ভাইৰাছ। এতিয়া তাৰ লগে লগে আমি এটা কথা জানিব লাগিব যে ডি এন এ কি বস্তু, যে ডি এন এটো বেলেগ বস্তু নহয়, যে এডাল ক্ৰমোজম মানে হৈছে এডাল ডি এন এ, আৰু ডি এন এৰ এনেকুৱা যিবোৰ পাৰ্টে, যিবোৰ অংশই প্ৰটিন বনাব পাৰে, নিজাববীয়াকৈ প্ৰটিন বনাব পাৰে সেইবোৰকে আমি জিন বুলি কওঁ।
গতিকে এতিয়া কথাটো হৈছে যে আমাৰ প্ৰতিটো অংশটো প্ৰতিটো আমাৰ চেলত বেলেগ বেলেগ চেল অনুসৰি সিহঁতে প্ৰটিনবোৰ বেলেগ বেলেগ গঠন কৰি লয়। উদাহৰণস্বৰূপে আমাৰ চকুটোতো কোষ থাকিব, গতিকে চকুৰ কোষে যেনেকুৱা প্ৰটিন গঠন কৰিব ঠিক সেইদৰে পাকস্থলী বা আমাৰ হাৰ্টৰ বা লাংছৰ সেইবোৰ কোষত আৰু বেলেগ বেলেগ সিহঁতৰ অনুযায়ী সিহঁতৰ বৈশিষ্ট্য অনুযায়ী নিজা নিজা প্ৰটিন গঠন কৰিব ল'ব পাৰে আৰু সেই কোনে গঠন কৰি ল'ব পাৰে আৰু সেইবোৰে হৈছে জিন। আৰু এই জিনতে ক্ৰমজমৰ আমাৰ বংশগতিৰ সকলোবোৰ চৰিত্ৰ নিহিত হৈ থাকে। নিশ্চয় নহ'লে জিন সম্পৰ্কে কিছু আভাস পালা। এতিয়া আমাৰ বংশগতি এই চেপ্টাৰত যোৱাৰ আগতে আমি বংশগতি সম্পৰ্কে কোৱাৰ আগতে আন এটা কথা ক'ব লাগিব আমাৰ, সেইটো এটা হৈছে এলিল। এলিল কি বস্তু? এলিলটো আমি চাম, আমি দুডাল ক্ৰমজম ড্ৰ কৰি দিছোঁ। তাৰ আগতে এটা কথা ক'ব বিচাৰিছোঁ যে এই ক্ৰমজম দুডাল কাৰ বা এই ক্ৰমজম দুডাল কি? এই ক্ৰমজম দুডাল হৈছে আমি ইয়াতে যে দেখাই দিছিলোঁ, ইয়াতে যে আহিছিল যে ইয়াৰ 43ৰ পৰা 23ডাল আহিছিল, ইয়াৰ 43ৰ পৰা 23ডাল আহিছিল, অৰ্থাৎ ফাদাৰৰ পৰা 23ডাল আৰু ইয়াৰ মাদাৰৰ পৰা 23ডাল, অৰ্থাৎ পেটাৰনেল চেল আৰু মেটাৰনেল চেলৰ পৰা কিমান গেমেট যেতিয়া ফৰ্মেশ্যন কৰিছিল আধা আধা আহিছিল। ঠিক সেইদৰে ইয়াতে যদি মই অকণমান বিস্তৃতৰ ওপৰত গুচি যাওঁ, ইয়াৰে 23ডালৰ মই এডাল ড্ৰ কৰিছোঁ, ধৰিছে এডাল এক নম্বৰ ক্ৰমজম, এক নম্বৰ ক্ৰমজম, ইয়াৰো এইডাল এক নম্বৰ ক্ৰমজম, আৰু ইয়াত যদি দেহাত একেই হয়, একেই গঠন আকাৰ আকৃতিৰ হয়, তেতিয়াহ'লে এনেকুৱা ক্ৰমজমবোৰক সমযুত ক্ৰমজম বুলি কোৱা হয়। আৰু সমৰূপী ক্ৰমজমবোৰক সমৰূপী ক্ৰমজম অৰ্থাৎ হোমোলগাছ ক্ৰমজমবোৰ সদায় ইয়াতে অৱত্য জনুত সেইবোৰ জোৰা পাতে, অৰ্থাৎ একেলগ হৈ থাকে, একেলগ হৈ থাকিব বিচাৰে। তোমালোকেতো জানাই যে তোমালোকৰ এতিয়া অকণমান আলহী হ'ব গ'লে সদায় তোমালোকৰ এতিয়া বয়সৰ অনুযায়ী কোন তোমালোকৰ মেক্সিমামৰ বয়স এতিয়া 14-15 বছৰ, আৰু তোমালোকে যেতিয়া আলহী হ'ব যাব তেতিয়া কোনো বৃদ্ধ লোক তোমালোকৰ বন্ধু হ'ব নোৱাৰে, তোমালোকৰ সমবয়সীয়াখিনিহে বন্ধু হ'ব। ঠিক সেইদৰে ইয়াতে আমাৰ দেখা পাইছোঁ যে একেই গঠন আৰু আকাৰৰ এনেকুৱা কিছুমান ক্ৰমজম আহিব, চেম টু চেম বুলি কওঁ আমি, আৰু সেইবোৰ যেতিয়া লগ লাগিব আৰু সেনেকুৱা ক্ৰমজমবোৰকে হোমোলগাছ ক্ৰমজম অৰ্থাৎ সমৰূপী ক্ৰমজম বুলি কোৱা হয়। ঠিক সেই সমৰূপী ক্ৰমজম এযোৰ যদি আমি ইয়াতে অলপমান ভালদৰে আমি তোমালোকক দেখুৱাওঁ যে কিয় দেখুৱাব বিচাৰিছোঁ যে এলিল কি, এই সম্পৰ্কে আমি প্ৰশ্নটোৰ উত্তৰ দিবলৈ ইয়ালৈকে আহি যাওঁ। ইয়াতে ধৰা এইখিনি অংশ, এইটো এটা হৈছে ফাদাৰৰ পৰা আহিছে, এইটো ফাদাৰৰ পৰা অহা ক্ৰমজম এইডাল, আৰু এইডাল হৈছে মাদাৰৰ পৰা অহা ক্ৰমজম। আৰু সদায় এটা কথা জানিব লাগিব যে আমাৰ যৌন প্ৰজননকাৰী সকলোবোৰ কোষৰ ক্ৰমজম সকলোবোৰ কোষতে 2n সংখ্যক ক্ৰমজম থাকিব, 2n সংখ্যক অৰ্থাৎ দূৰ গুণিত হৈ থাকিব, যেনেকুৱাকৈ 43 2 পূৰণ 23 এনেকুৱা থাকিব, অৰ্থাৎ এইবোৰকে কোৱা হয় ডিপ্লয়েড ক্ৰমজম বুলি, ডিপ্লয়েড কোষ বুলি। আৰু এইবোৰ কোৱা যায় যিবোৰ গেমেট ফৰ্মেশ্যন কৰিব এইবোৰ হৈছে এন নাম্বাৰ ক্ৰমজম, এন সংখ্যক ক্ৰমজম থাকে ইয়াত, আৰু এইবোৰক কোৱা যায় হেপ্লয়েড ক্ৰমজম বুলি, অৰ্থাৎ এগুণ। আকৌ শেষত যেতিয়া তোমাৰ অপত্য জলু অৰ্থাৎ জাইগুট গঠন হ'ব ফাৰ্ষ্ট টাইম, তাৰপিছত এম্ব্ৰায়ো সৃষ্টি হ'ব, তাৰপিছত আমি অপত্য জলু বা বেবী চেলটো পাম, তাতো তোমাৰ কি থাকিব 2n নাম্বাৰ ক্ৰমজম থাকিব, অৰ্থাৎ ডিপ্লয়েড থাকিব। এতিয়া ডিপ্লয়েড চেলৰ ক্ষেত্ৰতহে আমি কি দেখিম, এলিল দেখিম, এলিল দেখা পোৱা যাব, কিন্তু হেপ্লয়েড চেলৰ ক্ষেত্ৰত কোনো ধৰণৰ এলিল নাথাকে, কাৰণ হেপ্লয়েড চেলত এডাল ক্ৰমজম থাকিব। এতিয়া এলিলৰ কথা ক'ব যাওঁতে তোমালোকে চাই ল'বা যে ইয়াতে মই এইডাল ক্ৰমজম এইডাল ফাদাৰৰ পৰা অহা বুলি কৈছোঁ, এইডাল মাদাৰৰ পৰা অহা বুলি কৈছোঁ, এডাল এইডাল পেটাৰনেল আৰু এইডাল হৈছে মেটাৰনেল। গতিকে ইয়াৰে আমি বিভিন্ন ধৰণৰ পাৰ্ট আছে, তাৰে মই এটা পাৰ্ট বিবেচনা কৰিছোঁ, ধৰা এ নম্বৰ পাৰ্ট, এ নম্বৰ এই অংশটোৱে বা এ নামৰ এই জিনটোৱে, এ নামৰ জিনটো মই কেপিটেল এৰে বুজাইছোঁ আৰু ইয়াৰে জিনটোক মই স্মল এৰে বুজাইছোঁ, অৰ্থাৎ কেপিটেল এ এই অংশটোৱে ধৰা ফাদাৰৰ হাইটটো বুজাইছে, ধৰা ওখ নে চাপৰ, আৰু এইটো এটা কি বুজাইছে, ই মাদাৰৰ হাইটটো বুজাইছে, ওখ চাপৰ এইবোৰ বুজাইছে। যদি আমি মন কৰোঁ দেখা পাইছোঁ যে ইয়াতে তোমাৰ এই অংশটো অলপমান ডাঙৰ আছে, অৰ্থাৎ ই ওখ কেৰিটাৰটো বহন কৰিছে, সেইকাৰণে আমি ইয়াক ডাঙৰ কেপিটেল এৰে বুজাইছোঁ, আৰু ই তাৰমানে যিটো এটা ওখ হাইটৰ কাৰণে যিটো এটা প্ৰটিন সৃষ্টি কৰে, এই প্ৰটিনটো নিম্নতম প্ৰটিন, একেবাৰে কম পৰিমাণৰ প্ৰটিন গঠন কৰে, সেইবাবে আমি ইয়াক স্মল এৰে বুজাইছোঁ। অৰ্থাৎ এনেদৰে আমি থকা একযোৰ সমৰূপী ক্ৰমজৰ ক্ৰমজমৰ কোনো নিৰ্দিষ্ট গুণৰ বাবে এটাক আনটোৰ এলিল বুলি কোৱা হয়, অৰ্থাৎ ই ইয়াক এলিল বুলি মাতিব, অৰ্থাৎ ইয়াক ইয়াক এলিল বুলি কোৱা হ'ব। গতিকে তোমালোকে নিশ্চয় বুজি পাইছা এলিল কি বস্তু, যে এযোৰ সমৰূপী ক্ৰমজমৰ কোনো নিৰ্দিষ্ট চৰিত্ৰ বহনকাৰী জিন দুটাৰ এটাক আনটোৰ এলিল বুলি কোৱা হয়। গতিকে এইখিনি হৈছে এলিলৰ কথা, ক্ৰমজম জিন আৰু এলিল এই সম্পৰ্কে কিছু আভাস পালা। মই আশা কৰিছোঁ এই সম্পৰ্কে ভালদৰে বুজি পাইছা। এতিয়া মই বংশগতি, এই বংশ অৰ্থাৎ হেৰিডিটি, হেৰিডিটিৰ ইতিহাস সম্পৰ্কে ক'ব বিচাৰিছোঁ মই, যে ইয়াৰ লগত জড়িত বিজ্ঞানীজনৰ যাক ফাদাৰ অফ হেৰিডিটি বুলি কোৱা হয় বা জেনেটিক্স বুলি কোৱা হয়, জেনেটিক্সৰ পিছলৈকে আহিছে অৱশ্যে, গতিকে ফাদাৰ অফ জেনেটিক্স বুলি মেণ্ডেল কোৱা হয়।
আর সম্পূর্ণ নামটো হৈছে গ্রেগর জোহান মেন্ডেল অস্ট্রিয়া দেশৰ ব্রুন চহৰৰ লোক অস্ট্রিয়া দেশৰ ব্রুন চহৰত বাস কৰিছিল কোনো ধৰণৰ হেৰি নাছিল বৈজ্ঞানিক শিক্ষা তেনেকুৱা নাছিল তথাপিও তেওঁ আছিল কি তেওঁ আছিল এজন খ্ৰীষ্টান ধৰ্মৰ যাজকে প্ৰকৃততে গতিকে তেওঁৱে বেচিক মেথামেটিক্স আৰু প্লেণ্টৰ সাধাৰণ পলিনিশ্যনৰ ওপৰত অৰ্থাৎ পৰাগযোগৰ ওপৰত কিছু জ্ঞান আছিল সেই জ্ঞানখিনিয়ে তেওঁ সদায় সেই সময়ত অৰ্থাৎ 1856 চনতেই তেতিয়াতে তেওঁ এনেকুৱা কৰিব পাৰিছিল যে বংশতি সম্বন্ধে অধ্যয়ন কৰি কিছুমান বিখ্যাত সূত্ৰ আগবঢ়াই থৈ গৈছে যিবোৰ সূত্ৰ আজিও আমাৰ ক্ষেত্ৰত অৰ্থাৎ আমাৰ মানুহৰ ক্ষেত্ৰত মানুহৰ নিচিনা জটিল জীৱৰ ক্ষেত্ৰতো যিবোৰ প্ৰযোজ্য হৈ আছে এতিয়া কথাটো ক'ব বিচাৰিছোঁ মই তেওঁ কি কৰিছিল যে 1856ৰ পৰা 1865 খ্ৰীষ্টাব্দলৈকে প্ৰায় 10 বছৰ সময় তেওঁ মটৰমা গছৰ ওপৰত পৰীক্ষা নিৰীক্ষা কৰিছিল খ্ৰীষ্টান ধৰ্মত তেওঁ যাজক থকা হেতুকে তেওঁ গীৰ্জাঘৰৰ সন্মুখত যিটো চোতাল আছিল সেই চোতালত মটৰমা গছ তেওঁ 10 বছৰ ধৰি মটৰমা গছৰ ওপৰত তেওঁ পৰীক্ষা নিৰীক্ষা কৰিব পাৰিছিল এতিয়া মটৰমা গছ বুলি কোৱাৰ লগে লগে আমি সকলোবোৰ জীৱৰে বৈজ্ঞানিক নাম জনাটো আমি দৰকাৰ সকলো প্লেণ্ট হওক বা এনিমেলেই হওক মটৰমা গছৰ বৈজ্ঞানিক নামটো তোলাৰ পিছত কামত আহিব সেইটোৰ নাম হৈছে তোমাৰ পিজম চেপাইভা মই ইয়াত লিখি দিছোঁ চাই ল'বা এতিয়া তেওঁ ইমান 10 বছৰ পৰীক্ষা নিৰীক্ষা কৰি তেওঁ 1864 চনত এক্সপেৰিমেণ্ট অন প্লেণ্টছ হাইব্ৰিড বুলি এখন পেপাৰ ছপা কৰিছিল সেই পেপাৰত আমি সবিস্তাৰে তেওঁ দিয়া সূত্ৰসমূহ আমি আলোচনা কৰিম এতিয়া তেওঁ কি কৰিছিল যে উদ্ভিদ কিছুমান মটৰমা গছ বাছি লোৱাৰ কাৰণ তেওঁ এখন কিতাপ তেওঁৰ কিতাপখনতে দি দিছিল যে মটৰমা কিয় বাছি ল'ব লগা হ'ল যে ইয়াৰ কাৰণ হিচাপে সৰু সৰু দুটামান কাৰণ মই কৈ দিছোঁ যে মটৰমা গছ আছিল উভয়লিংগী ফুল মটৰমাৰ ফুলটো তাৰ মটৰমা গছ সহজ খাদ্য অৰ্থাৎ সহজতেই হয় তাৰোপৰি আৰু মটৰমা গছ আছিল ফুলটো পৰ্যাপ্ত পৰিমাণে পৰীক্ষাৰ বাবে ডাঙৰ সেই এনেবোৰ বিভিন্ন কাৰণৰ বাবে তেওঁ মটৰমা গছটো বাছি লৈছিল আৰু বেলেগ গছ তেওঁ বাছি লোৱা নাছিল এতিয়া এইবোৰৰ ওপৰত পৰীক্ষা নিৰীক্ষা কৰি তেওঁ এনেকুৱা কৰিছিল যে কিছুমান মটৰমা গছক মতা বনাব পাৰিছিল আৰু কিছুমান মটৰমা গছক মাইকী হিচাপে তেওঁ কৃত্ৰিমভাৱে সৃষ্টি কৰিব পাৰিছিল এইবোৰ বহু কথা আছে যিবোৰ কথাৰ ওপৰত ভিত্তি কৰি তেওঁ 3টা সূত্ৰ আগবঢ়াইছিল আৰু তেওঁৰ সেই বিখ্যাত 3টা সূত্ৰ একেলগে মেণ্ডেলিজিম বুলি কোৱা হয় অৰ্থাৎ মেণ্ডেলৰ তত্ত্ব বুলি কোৱা হয় সেই সূত্ৰ 3টা মই ইয়াত লিখি দিছোঁ নাম্বাৰ 1 প্ৰভাৱিত সূত্ৰ লছ অফ ডমিনেন্স পৃথকীকৰণ সূত্ৰ লছ অফ ছেগ্ৰিগেশ্যন আৰু স্বতন্ত্ৰ বিনা সূত্ৰ ল অফ ইণ্ডিপেণ্ডেণ্ট এছৰ্টমেণ্ট এই সূত্ৰ 3টাকে আমি মেণ্ডেলৰ বিখ্যাত সূত্ৰ বুলি জানিম এই সূত্ৰ 3টা আমি পিছৰ ক্লাছত ভালদৰে আমি অধ্যয়ন কৰিম ভালদৰে আমি মই তোমালোকক আন এটা ক্লাছলৈকে লৈ আহিম আৰু সেইটো ক্লাছত পৰৱৰ্তী ক্লাছত এই সূত্ৰ 3টা আমি সবিস্তাৰে আলোচনা কৰিম গতিকে আজিলৈ ধন্যবাদ জনাইছোঁ আৰু আজিৰ ক্লাছটো মই ইমানতে সমাপ্ত কৰিছোঁ।